আজি আমাৰ বেটা দুইটাৰ বাৰ্থডে আমি উঠিলো পাঁচটামান বাজিছে হাই বেটা বেটা দুইটা টোপনি লাগি আছে হেপি বাৰ্থডে জ্ঞান দি হেপি বাৰ্থডে অঞ্চু বেটা হেপি বাৰ্থডে হেপি না অঞ্চু এই টোপনিয়ে লাগি আছে বেচিৰাকিটা মিমি কলা দে বেটা তুমি মিমি নকলা মিমি কলা মিমি অঁ হাই নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য টিভি দেলাই আজি যিহেতু বেটাহঁতৰ বাৰ্থডে হয় এইটো কাৰণে সোনকালে উঠিছোঁ ৰাতিপুৱা এইফালে বেটাহঁতে টোপনি ভাঙাই নাই শুই আছে আৰু আমি উঠি কাম বন কৰোঁ আৰু সিটো সিটো এতিয়া শুই উঠিয়ে মই চাহ পানী বনাই লওঁ এতিয়া বেটা দুইটাৰ কাৰণে মন্টিনে লৈ আছোঁ ইফালে চবেই বহিলে আৰু এতিয়া আৰম্ভ কৰিছোঁ আৰু এয়া বাই বহিছে এইফালে পাপাই বহিছে আৰু চবেই এতিয়া আৰম্ভ কৰিছোঁ আৰু মই বহি আছোঁ ইয়াতে আৰু মোৰ লগত আছে আদি বেটা আদি ইফালে কিবা কিবি কৈ আছে বুজি নাপাওঁ ইমানো ঘাঁহ ভাল নাই আদিৰো বেমাৰ হৈ আছে একদম চৰ্দি বেচেৰাটোৰ মাতটোৱে কেনেকৈ হৈছে শুনি মন্দিনা লোৱা হৈ গ'ল এতিয়া গোটেইকেইটা খাই বৈ গুচি গ'ল এইফালে বেটা দুইটাই বাগৰ লাগি শুই গ'ল ইয়াতে শুই আছে আদি বেটাই বেটাহঁতৰ বাৰ্থডেৰ কাৰণে এইফালে পাপাই বহুত কষ্ট কৰি এইফালে ডেকৰেট কৰি দিছে নিজে লগাইছে দেই এইটো ক্ৰেডিট সন্দীপৰ এইফালে হেপী বাৰ্থডে কেনেকৈ লাগিছে তোৰ বেটাকেইটাৰ বাৰ্থডে বহুত কষ্ট মজা না কষ্ট কৰিব লাগিব সিহঁতৰ কাৰণে আৰু আৰু এইফালে আমাৰ নিয়ম কৰি গ'ল আৰু এইফালে পাহিহঁতে পুৰা গাই ধোৱা নাই এতিয়ালৈ পুৰা বিজি এইফালে ইমানেই দুষ্ট মানে বেলুন ফুলাইছোঁ গোটেইকেইটা তলত পেলাই সিহঁতৰে প্লাষ্টিকত ভৰাই ৰাখিব কৈছোঁ তহঁতে কি কৰিছা জলদি পৰা ধুনীয়াকৈ ভৰাই ৰাখ এইফালে বঠা দি আছে ৰাখা ধুনীয়াকৈ ঐ এইফালে চব ঘূৰি উৰি গৈছে উৰি গৈছে এইফালে লাইটিং অ' মাই গড ধুমুহা বতাহ আহিছে কি হ'ব বাৰ্থডে প্লানিং কি হ'ব নাজানো আৰু দেই এয়া বাই দুইটাটো হেল্প কৰিছে প্লাষ্টিকত ভৰাই ল'ম ৰ'বা সতে আৰু মিছা মিচিকৈ বাইহঁতে কেনেকৈ লাগিছে বাই খাই লেঙান খাই কয় আৰু এইফালে চবে খাই কয় চবেই আজি ওলাবা আৰু দেই ভিডিঅ' আমাৰ বেটা দুইটাৰ লগৰীয়া আহিছে অ' বেটা বিশান বিশান হাই কৈ দে বেটাটো আৰু এইফালে নয়নতৰা বাই এতিয়া আহিছে দেই বিশান এয়া পৰ্ণিতা আহিলে আৰু দেই এতিয়া আহিছে ইমান লেটকৈ ডান্সাৰ বাই কেতিয়া আহিলে এতিয়া আহিছে ন এতিয়া আহিছে নিজে লেটকৈ ভিডিঅ' বনাইছে অলপ আগতে আহিছে মিছেনে কৈছোঁ মই অলপ আগতে আহিছে এইফালে খেলি আছে কেক কাটিবলৈ ৰেডি কৰি আছোঁ কিন্তু বেটাই শুই গ'ল নহয় এইটো কাৰণে অকণমান ৱেইট কৰি আছোঁ কেক ওলাইছোঁ ৰেডি কৰিবলৈ কেক আনবক্সিং কেক আনবক্সিং জলদি জলদি কৰ চবেই ৱেইট কৰি আছে জলদি জলদি ৱে কেক এতিয়া আহিলে এয়া লাগি এয়া বেটাহঁতৰ কেক এনেকৈ বনাই দিছে এইবাৰ ইফালে আমাৰ বেটাহঁতে কেক কাটিবলৈ ৰেডি হৈছে আৰু এয়া অঞ্জু বেটে শুই আছিলে উঠাইছোঁ অলপ আমনি কৰি আছে আদি হেপী না হেপী না হেপী হেপী বাৰ্থডে আৰু এইফালে বেটা কেকটো নিজে চাইছে দেই এইফালে দুটা পুতলা লগাই দিছোঁ ইহঁতে নিজে ভাবি লৈছে এইটো আদি আনছে বুলি
আদি নিজে আগতে তালি মৰে দিলে কেক কাটিব আমি ৰেডি কৰি আছো আৰু মিগাঙে ইয়াত ফটো চটো মাৰি দিছে মাক কেইটামান বাপরে ইমান পাল্টান দেখুন আমার বেটা হব দে বাদ দে কাট আৰু কাট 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 আৰু বহুত মানুহ আহিছে ডান্সাৰ ভাই আছে বৰমন আছে এইফালে চব ছটা গেং হনুমান Happy birthday, dear Adi&Aanshu. Happy birthday to you. Cut, cut, beta, cut, cut, cut. Cut, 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 cut. Cut, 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 cut. Dunu, dunu. Dunu, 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 cut, cut. Cake, cake. Hey, Adan Masin, cut, boto. Adan, Adan. Good. হেপি বাৰ্থডে বেটা জানা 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 গুচি যা তাই গুচি যা ঠিকে আছে মোৰ নাই আৰু বেটাই নামানে একদম কেক খাব তই ধুনীয়াকে কাটি বিলাই দে কেক খাব দে বহা তোমালোকে বহা বহা দে কেক খাই যাবা মিছা মিছি কেনেকে ভালকে খাই ল দেই এই ইমান পোহৰে নহয় দেখোন অ বেটা খাই লোৱা দেই বেটা মানে দিনটো সিটো সিটো কৰোঁ একদম ভিডিঅ' ল'ব টাইম পোৱা নাই এতিয়া লাষ্টত 8টামান বাজিছে ৰাতি এতিয়া এইফালে খাবলৈ লৈছোঁ ৰাতিপুৱাৰ পৰা একো খোৱা নাই এনেই ব্ৰেকফাষ্ট কৰিছোঁ চাহ পানী খাই আৰু এইফালে আলহী এতিয়া লাষ্ট আলহী আলহীকেইটা এই বেটী হাই কৈ দিয়ে হা কচোন আৰু এইফালে বন্তিকেইটাও খাই আছে হাই কওঁ আকৌ চবে খাওঁ আৰু এতিয়া খাই লওঁ এতিয়া মানে ইমানেই কাম কৰি নিজে কৰিছোঁ হাইৰেল হৈ গ'ল এতিয়া বেটাটা শুৱাই ল'ম আৰু আছে কেইটামান আলহী কেইজনমান আলহী চান্দীপৰ লগৰী আছে আৰু এইফালে বেটা দুটা ধুনীয়াকৈ শুৱাই ল'ম গাখীৰ চাখীৰ পৰা আৰু ভিডিঅ'টো ইমানতে সামৰিছিলোঁ বেটা অঁ মিমি কৰিম
যদি ভিডিও চাই ভাল লাগে আপোনালোকে প্লিজ লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব। বাই বাই।